নমস্কাৰ বন্ধুসকল, আৰু সকলোকে স্বাগতম জনালোঁ মোৰ ইউটিউব চেনেল পংকজ লিংকালৈ। আৰু এই মুহূৰ্তত আপোনালোকক দিব ওলাইছোঁ কেইটামান বিশেষ গুৰুত্বপূৰ্ণ খবৰ, গতিকে ভিডিঅ'টি সম্পূৰ্ণভাৱে চাওক। প্ৰথম কথাটো হ'ল যে অসমত এতিয়া কৰোণা ভাইৰাছত সংক্ৰমিত ৰোগীৰ সংখ্যা হৈছে 1272। আজি 31 মে' আৰু প্ৰায় 7:30 বজাত এই মই ভিডিঅ'টো বনাই আছোঁ। এই মুহূৰ্তলৈকে অসমত কৰোণা ভাইৰাছত সংক্ৰমিত ৰোগীৰ সংখ্যা হৈছে 1272 গৰাকী। কিন্তু আপোনালোকে জানি সুখী হ'ব যে অসমত কিন্তু সকলো সংক্ৰমিত ব্যক্তি নহয়, অসমৰ হয় কিন্তু অসমত সংক্ৰমিত হোৱা নাই। এই 1272টা কেছৰ ভিতৰত 1124টা এনেকুৱা কেছ আছে, এনেকুৱা ব্যক্তি সংক্ৰমিত হৈছে যিসকল লোক কৰ্মসংস্থাপন বিচাৰি বহিৰাজ্যত কৰ্মৰত আছিল আৰু তেওঁলোকে লকডাউনৰ সময়ছোৱাত চৰকাৰে কৰি দিয়া ব্যৱস্থাৰ গণ্ডীৰ মাজেৰে অসমলৈ আহি উপস্থিত হৈছে। তেনেকুৱা ব্যক্তিৰ সংখ্যা হৈছে 1124টা। আৰু ইতিমধ্যে এই বিষয়ে এক সংবাদমেলৰ জৰিয়তে আমাৰ স্বাস্থ্যমন্ত্রী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই সবিস্তাৰে প্ৰকাশ কৰিছে। আৰু তেওঁ ইতিমধ্যে অৱগত কৰিছে যে অসমৰ ভিতৰত পজিটিভ যি সংখ্যা সেয়া মাত্ৰ চৌব্বিছটাহে অসমৰ ভিতৰত সংক্ৰমিত হৈছে। আৰু বিভিন্ন ব্যৱস্থাৰ মাজেৰে যিসকল শ্ৰমিক আহিছিলে অসমত তেওঁলোকৰ যি সংখ্যা সেই সংখ্যা হৈছে 1124টা কেছ। গতিকে কিন্তু যদিও বিশেষ টেনশ্যনৰ কথা নহয়, যদিও বিশেষ ভয় খাবলগীয়া নহয় কথা নহয়, বা যদিও বিশেষ আতংকিত হ'বলগীয়া কথা নহয়, তথাপিতো কিন্তু আপুনি বা মই সকলোৱে ছ'চিয়েল ডিষ্টেন্স কিন্তু পালন কৰিব লাগিব। ছ'চিয়েল ডিষ্টেন্স মেইনটেইন কৰি আমাৰ স্বাভাৱিক জীৱন যাত্ৰা পুনৰ যাপন কৰিব লাগিব। স্বাভাৱিক যি জীৱন যাত্ৰা সেয়া পুনৰ ট্ৰেকত আনিব লাগিব। আৰু লগতে ফেচ মাস্ক কিন্তু আপোনালোকে ব্যৱহাৰ কৰিব লাগিব। আপোনালোকে ব্যৱহাৰ কৰিব লাগিব, মই ব্যৱহাৰ কৰিব লাগিব, আমি সকলোৱে কিন্তু ফেচ মাস্ক ব্যৱহাৰ কৰিব লাগিব। এই দুটা গুৰুত্বপূৰ্ণ বিষয়, এটা হৈছে ছ'চিয়েল ডিষ্টেন্স আৰু আনটো হৈছে ফেচ মাস্ক। এয়া গুৰুত্বপূৰ্ণ বিষয়। আৰু লগে লগে এটা কথা উল্লেখ কৰিব বিচাৰিম, আন এটা গুৰুত্বপূৰ্ণ বিষয় হৈছে যে অহা কাইলৈৰ পৰা অৰ্থাৎ 1 জুনৰ পৰা দেশৰ বিভিন্ন প্ৰান্তৰ পৰা বিভিন্ন প্ৰান্তলৈ 200খন ৰেল চলাচল কৰিব। গতিকে যিসকল লোক বিভিন্ন কামৰ কাৰণে হওক বা কৰ্মসংস্থাপন বিচাৰি হওক এখন ৰাজ্যৰ পৰা আন এখনলৈ গৈছে, তেওঁলোকে সেই ৰেলসমূহৰ জৰিয়তে নিজ নিজ ৰাজ্যলৈ উভতি আহিব পাৰিব। আৰু লগে লগে এই ৰেলৰ জৰিয়তে এদিনত 145,000 লোক যাতায়াত কৰিব পাৰিব বুলি ইতিমধ্যে এটা তথ্য কোৱা গৈছে। তো আৰু এটা বিশেষ কথা ক'ব বিচাৰিম যে আগতে মই উল্লেখ কৰিছিলোঁ যে অসমত এতিয়া কৰোণা ভাইৰাছত সংক্ৰমিত হোৱা ৰোগীৰ সংখ্যা হৈছে 1272 আৰু ইয়াৰে 1124টা কেছ হৈছে আচলতে যিসকল শ্ৰমিক বাহিৰত কৰ্মসংস্থাপন বিচাৰি গৈছিল, তেওঁলোকে চৰকাৰে পাঞ্জি দিয়া বা ব্যৱস্থা কৰি দিয়া গণ্ডীৰ মাজেৰে তেওঁলোকে আহি অসমত উপস্থিত হৈছে। আৰু ইয়াৰ লগে লগে সেই তেনেকুৱা ব্যক্তিৰ পৰাহে এই অধিকাংশ পজিটিভ কেছ পোৱা গৈছে। আৰু লগে লগে উল্লেখ কৰিব বিচাৰিম যে ইতিমধ্যে স্বাস্থ্যমন্ত্ৰীগৰাকীয়ে এক সংবাদমেলৰ জৰিয়তে ঘোষণা কৰিছে যে এতিয়াৰে পৰা কোৱাৰেণ্টাইন চেণ্টাৰত যি 14 দিন ৰখাৰ ব্যৱস্থা আছিলে সেয়া 14 দিনৰ পৰিৱৰ্তে 4 দিন কৰা হ'ব। কিন্তু তেওঁক সম্পূৰ্ণৰূপে তেওঁৰ টেষ্ট কৰা হ'ব। আচলতে টেষ্ট নকৰালৈকে কিন্তু তেওঁক যাবলৈ দিয়া নহ'ব, যদিও 4 দিন কোৱা হৈছে। টেষ্ট কৰিব, তাৰপিছতহে তেওঁলোকৰ নিজ নিজ বাসগৃহলৈ যাব দিব আৰু তাত কিন্তু তেওঁলোকে হোম কোৱাৰেণ্টাইনত থাকিব লাগিব। তো এয়া আছিল তিনিটা গুৰুত্বপূৰ্ণ বিষয়। বহুতে আতংকিত হৈ আছিলে যে অসমত এতিয়া ঘূৰে ঘূৰে কৰোণা পজিটিভৰ সংখ্যা দিনক দিনে বৃদ্ধি পাইছে, এতিয়া কি হ'ব অসমখনত কি হ'ব। তো মই পুনৰবাৰ কৈছোঁ, এই যি তথ্য দিলোঁ মই যে 1124টা কেছ হৈছে বাহিৰৰ পৰা অহা যিসকল শ্ৰমিক, অসমৰে হয় কিন্তু তেওঁলোকে বিভিন্ন কামত বাহিৰলৈ গৈছিলে, বিভিন্ন ৰাজ্যত গৈছিলে, তেওঁলোকে আহি ইয়াতে উপস্থিত হৈছে। তো তেনেকুৱা কেছ বেছি হৈছে, কিন্তু আপোনালোকে ইয়াক লৈ কিন্তু উৎফুল্লিত নহ'ব, সজাগ কিন্তু থাকিব লাগিব, ছ'চিয়েল ডিষ্টেন্স কিন্তু পালন কৰিব লাগিব, ফেচ মাস্ক কিন্তু পৰিধান কৰিবই লাগিব। আৰু এই ক্ষেত্ৰতো কিন্তু পূৰ্ণ নিৰ্দেশনা কেন্দ্ৰীয় চৰকাৰৰ পৰা দিছে, যদিহে ফেচ মাস্ক বা ছ'চিয়েল ডিষ্টেন্স পালন কৰাৰ ক্ষেত্ৰত আপোনালোকে অৱহেলা কৰে, কিন্তু ভাৰতীয় দণ্ডবিধি আইনমতে আপোনালোকক দণ্ডিত কৰা হ'ব বা আপোনালোকক অপৰাধী হিচাপে গণ্য কৰি আপোনালোকক দণ্ডিত কৰা হ'ব।